হয় নিশ্চয়কৈ পাঠক আপোনাৰ জৰিয়তে ND24ৰ সমূহ দৰ্শকলৈ আচলতে যি বিজয় দশমী শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজি যিহেতু বিজয় দশমী মই বৰ্তমান উপস্থিত আছোঁ মহানগৰী বশিষ্ঠ ঘাটত আৰু ইতিমধ্যে পুৱাৰ পৰা আচলতে এনেকুৱা ধৰণৰ লানি নিশিতা ভক্তৰ ভিৰ পৰিল ভিৰ পৰিলক্ষিত হৈছে আৰু পুৱাৰ ভাগৰ পৰা প্ৰায় 50খনতকৈ অধিক মূৰ্তি ইতিমধ্যে বশিষ্ঠৰ যি ঘাট আছে ঘাটত বিসৰ্জন দিয়া হৈছে আৰু এই দৃশ্য পোনে পোনে দেখুৱাই আছোঁ যি ষষ্ঠী দিনাখন আচলতে যি দেৱীক প্ৰতিষ্ঠা কৰাৰ পিছৰ পৰা প্ৰায় পাঁচ দিনকৈ দিন আচলতে পূজা পাৰ্বণ কৰি থকা হৈছিলে আৰু ৰীতি নীতিৰে আৰু ইতিমধ্যে আজি যিটো বিজয় দশমী মাক বিদায় দিবলৈ আছিল আচলতে যিহেতু এটা নীতি হয় যে আহিলেহে আচলতে বিদায় দিবলৈ বিদায় দিলে আচলতে আগমন হ'ব আৰু তাৰ মই পোনে পোনে তেওঁলোকৰ ওচৰলৈ যাম আৰু ইতিমধ্যে দৃশ্য দেখাই আছোঁ বশিষ্ঠৰ পৰা পোনে পোনে আৰু এনডিটিভিৰ দৰ্শকসকল দেখি আছে দৃশ্য বাইদেউ ক'ৰ পৰা আহিছে যিহেতু আজি বিজয় দশমী আৰু পাঠ ইতিমধ্যে আমি ND24 দৰ্শকক দেখাই দি আছোঁ আৰু আমি আৰু আৰু দেখুৱাবলৈ চেষ্টা কৰিম ইতিমধ্যে দেখিবলৈ পাইছে আৰু লালিনিচিঙা খুঁত যিহেতু আজি বিজয় দশমী মাক আচলতে বিদায় দিয়া হ'ব আৰু বিদায় দিয়াৰ পিছত বিদায় দিয়াৰ কাৰণে যি আচলতে অপায় এবছৰৰ কাৰণে যাতে কোনো ধৰণৰ অপায় মংগল সকলো অপায় মংগল যাতে মা দুৰ্গাই আচলতে নাশ কৰে তাৰ কামনে তেওঁলোক ওলাইছে আচলতে অহা বছৰ আকৌ তেওঁলোকে আকৌ মাক আদৰি আনিব আৰু পূজা অৰ্চনা কৰিব আৰু ইতিমধ্যে দেখিবলৈ পাইছে দৃশ্যসমূহ মই আৰু আগলৈ যাবলৈ চেষ্টা কৰিম কিয়নো ইয়াত যিহেতু ভক্তৰ লানি নিচিগা খুঁত আৰু ইতিমধ্যে কেইবাখনো প্ৰতিমা বিসৰ্জনৰ বাবে লৈ অহা হৈছে আৰু ইতিমধ্যে ভিডিঅ' জাৰ্ণেলিষ্ট হিতেশে দেখুৱাইছে সমগ্ৰ দৃশ্য আৰু আমি যদি সম্ভৱ হয় আমি আগলৈ যাম আৰু দেখি আছে যিসকল লোক আহিছে ভক্তপায়ী লোকসকল আহিছে আৰু তেওঁলোকে এনেদৰেই আচলতে নাচি বাগি আনন্দ মনেৰে আচলতে মাক বিদায় দিয়াৰ চেষ্টা কৰিছে আৰু আমি দৃশ্য দেখুৱাই আছোঁ আৰু বিভিন্ন প্ৰান্তৰ পৰা আমি ND24ৰ দৰ্শকসকলক এই যি বিজয় দশমীৰ যি বিসৰ্জনৰ মা বিসৰ্জনৰ যি দৃশ্যাৱলীসমূহ দেখুৱাই আছোঁ আৰু আমি আগলৈ যাবলৈ চেষ্টা কৰিম আৰু একাংশ ভক্তপায়ী ৰাইজৰ পৰা তেওঁলোকৰ আচলতে যি অনুভৱ তেওঁলোকৰ যি আচলতে মন্তব্য তেওঁলোকৰ পৰা জানিব বিচাৰিম বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি বিজয়া দশমী মাক এবছৰৰ কাৰণে বিদায় দিব লাগিব কি ক'ব আজি মা যাই আছে মনটো দুখ লাগি আছে ইমান বছৰ এক বছৰ পিছত আহে কিমান মানুহ কাপোৰ চাপোৰ কিনে কিমান এনজয় কৰে কিমান আজি মা যাই আছে মনটো বেয়া লাগি আছে অলপ আৰু মই বাইদেউ মই তোমাৰ ওচৰলৈ আহিম ক'ৰ পৰা আহিছে আৰ্মি কেম্প ক'ৰ পৰা আহিছে আৰ্মি কেম্প যিহেতু পাঁচটা কৈ দিন মাক দৰ্শন কৰিলে পূজা কৰিলে এবছৰৰ কাৰণে বিদায় দিব লগা হৈছে কি ক'বা বহুত ভাল লাগিছে আৰু আহিলে ভাল লাগিব সেইটোৱে ক'ব খোজো আৰু ইয়াত দেখুৱাইছোঁ বশিষ্ঠৰ যি বশিষ্ঠ ঘাটলৈ যোৱা যি দৃশ্য এয়া দৃশ্য আচলতে সকলো ভক্তপায়ী ৰাইজ যেনেদৰে ওলাই আহিছে আৰু বিভিন্ন লোক ইয়াত আহি উপস্থিত হৈছে আৰু ইয়াৰ আমি দৃশ্যসমূহ দেখাই আছোঁ ND24 দৰ্শকসকলক পোনে পোনে আৰু দেখিবলৈ পাইছে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি বিজয় দশমী এটা বছৰৰ কাৰণে মাক বিদায় দিব লগা হৈছে ভালে লাগিছে হয় আৰু আছে মোক তেওঁলোকৰ পৰা জানিব বিচাৰিম বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি বিজয় দশমী এটা বছৰৰ কাৰণে মাক বিদায় দিব লাগিব কি ক'ব বিদায় দিবলৈ মনততো দুখ লাগিছে কিন্তু ফূৰ্তি ডাবোল লাগিছে আমি এতিয়া বৰ্তমান বিসৰ্জন দি আহিছোঁ তাহলে এতিয়া এনাৰ্জি আমাৰ ভৰ্তি আছে এতিয়া ডান্স কৰিব ৰেডি আৰু ইতিমধ্যে দেখিবলৈ পাইছে যে তেওঁলোকে আচলতে নৃত্য গীতৰ মাজেৰে আচলতে মাক বিদায় দিয়াৰ পৰিলক্ষিত হৈছে আৰু এই দেখিবলৈ পাইছে একাংশ প্ৰতিমা আচলতে বিসৰ্জন দি পেলাই আহিছে আৰু একাংশ বিসৰ্জন দিবৰ কাৰণে গৈ আছে আৰু আজিয়ে নহয় অহাকালিও আচলতে যি একাংশ যি উদযাপন কমিটি আছে তেওঁলোকে অহাকালিলৈকে যি প্ৰতিমাৰ বিসৰ্জন দিব আৰু ইতিমধ্যে আমি দেখুৱাইছে দৃশ্যসমূহ আৰু আমি যিহেতু বশিষ্ঠ ঘাটৰ দৃশ্য দেখুৱাম সন্দেহ হোৱাৰ পিছতে যিহেতু আমি সেই স্থানলৈ গৈ আছোঁ আৰু ইতিমধ্যে দেখিবলৈ পাইছে যে লালি লানি শাৰী পাতি আহি আছে প্ৰতিখন মহানগৰীত প্ৰায় কেইবাখনো যি প্ৰতিমা আছে প্ৰতিমা বিসৰ্জন দিব ইয়াতে আৰু ইয়াৰ আমি দৃশ্য দেখুৱাইছোঁ আৰু ভিডিঅ'জনী যদি হিতেশে দেখুৱাই পুনৰবাৰ ইয়াত দেখিবলৈ পাইছে যিহেতু এতিয়া নিশা প্ৰায় 5:30 সময় হৈছে কিন্তু যিহেতু বতৰে কিছু বিধি পথালি দিয়া পৰিলক্ষিত হৈছে কিন্তু তাৰপিছতো যি আনন্দ উল্লাহ যেন খাম কটা নাই দেখিবলৈ পাইছে তাৰে প্ৰতিচ্ছবি আমি দেখুৱাই আছোঁ পোনপটীয়া দিছে ND24 দৰ্শকসকলক এয়া দেখিবলৈ পাইছে আমি দেখুৱাইছোঁ সমগ্ৰ দৃশ্য এয়া দেখিবলৈ পাইছে দৃশ্যসমূহ আমি দেখাইছোঁ পোনে পোনে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয়
সর্বোত্তমর দোল।